মই বর্তমান সময়ত উপস্থিত হৈছোহি ধেমাজিৰ শ্রীপানীত আসলতে আজি ভীমবৰ দেউৰীৰ মৃত্যু দিবস 75 সংখ্যক যেতো ভীমবৰ দেউৰী বুলি কলে আমসাং হিরো বুলি জনা যায় দা আমসাং হিরো ভীমবৰ দেউৰী কিন্তু ভীমবৰ দেউৰীক পাহৰিছে নেকি অসমৰ ৰাইজে এটো এটা ডাঙৰ প্ৰশ্ন কিন্তু আজি দেখিবলৈ পোৱা গল ধেমাজিৰ এই শ্রীপানীত কিন্তু ভীমবৰ দেউৰী 75 সংখ্যক মৃত্যু দিবসত এইদৰে উদযাপন কৰিছে যেহেতু তেওঁলোকে অসমীয়াক বা অসমীয়া ৰাইজক অসমক বুজাই তুলিছে ভীমবৰ দেউৰীক কিমান গুৰুত্ব বা ভীমবৰ দেউৰীক সকলোৱে জানিব লাগে অসমৰ ৰাইজে জানিব লাগে খডিয়াৰ পৰা ধুবুৰীলৈকে ভীমবৰ দেউৰীক জানিব লাগে আচলতে ভীমবৰ দেউৰী হৈছে অসমৰ অমূল্য সম্পদ তেও যুগ যুগ ধৰি অমৰ হৈ ৰব লাগে আচলতে এতিয়া নবপ্ৰজন্মই ভীমবৰ দেউৰীক জানিব লাগে দেউৰী সমাজে বিচাৰে তেও নামত আচলতে অসমীয়া মাধ্যমেই হওক যি মাধ্যমতেই হওক অসমত আচলতে পাঠ্যক্রমত সন্নিবিষ্ট হ'ব লাগে ভীমবৰ দেউৰীৰ কথা আচলতে প্ৰতিটো ক্ষেত্ৰত আচলতে এই সকল দেউৰী সমাজক অবহেলা কৰে নেকি যাতে এটো হ'ব নালাগে যিহেতু ভীমবৰ দেউৰী শিৱসাগৰ জিলাত জন্মগ্ৰহণ কৰিছিল 2000 আচলতে ক'ব লাগিব 1903 চনত ভীমবৰ দেউৰী জন্ম হৈছিল আৰু 1947 চনত তেওঁ মৃত্যু হৈছিল আচলতে 44টা বছৰ তেওঁ কিদৰে পাৰ কৰিছিল তেওঁ অসমীয়াক কি দিলে অসমীয়া ৰাইজক কি দিলে লগতে দেউৰী যিসকল জনগোষ্ঠীয় লোক আছে তেওঁলোকক কি দিলে আচলতে এইটো এটা ডাঙৰ প্ৰশ্ন আচলতে ভীমবৰ দেউৰীক আমি সকলোৱে মনত ৰখা উচিত কাৰণ এজন অসমৰ অমূল্য সম্পদ যিহেতু তেওঁ যুগ যুগে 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 তেওঁ অমৰ হৈ থাকিব তেওঁ যি কৰ্মৰাজি সৃষ্টিৰাজি আচলতে অমৰ হৈ থাকিব লাগে আচলতে ইয়াত যিহেতু তেওঁলোকে বিহু পৰিৱেশন কৰিছে খুব সুন্দৰ এটা পৰিৱেশ আচলতে ইয়াত নাচনি আছে তেওঁলোকৰ পৰা কিছু প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম আজি আজিৰ দিনটোত যিহেতু সঞ্জীৱে দেখুৱাব তেওঁলোকৰ পৰা কিছু প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম যিহেতু আজি কেনেকুৱা লাগিছে আপোনাৰ কি বহুত ভাল লাগিছে বহুত ভাল লাগিছে আজি আপোনালোকৰ ভীমবৰ দেউৰী 75 সংখ্যক মৃত্যু দিবস কি ক'ব আজিৰ দিনটোত যিহেতু তেওঁ বৰ্তমান অসমীয়াই পাহৰি গৈছে নেকি এই ক্ষেত্ৰত আপুনি কি ক'ব নাই আমাৰ দেউৰীসকলে পাহৰি যোৱা নাই সেই গতিকে প্ৰথম ভীমবৰ দেউৰী মিটিং আজি উদযাপন কৰা জন্মদিবস উদযাপন কৰা হৈছে আমি বহুত আনন্দ বহুত ভাল পাইছো হয় হয় ইয়াত যিহেতু আৰু ব্যক্তি আছে আমাৰ সঞ্জীৱক অনুৰোধ জনাম যিহেতু মোৰ লগত আহিবৰ বাবে তেওঁলোকৰ পৰা কিছু মন্তব্য ল'ব বিচাৰিছো যিহেতু আজিৰ দিনটোত 75 সংখ্যক যিহেতু মৃত্যু দিবস ভীমবৰ দেউৰীক তেওঁ অসমীয়া সমাজে পাহৰিছে নেকি তেওঁ যি অৱদান তেওঁ যি সৃষ্টিৰাজি আচলতে অসমীয়া সমাজে পাহৰিছে নেকি এই ক্ষেত্ৰত আপুনি কি ক'ব অসম অসমত তেওঁ তেওঁক আচলতে অসমৰ গৌৰৱ উজ্জ্বল যি তেওঁ কৰ্মৰাজি তেওঁক যাতে অসমীয়া ৰাইজে পাহৰিব নালাগে সেই ক্ষেত্ৰত অসম চৰকাৰক আপোনাক কি আহ্বান থাকিব তো এনবিটিভিক আমি ধন্যবাদ জনাইছো জননেতা ভীমবৰ দেউৰী 75 সংখ্যক মৃত্যুৰ দিৱসটিত আজি তেখেতলোকে আহি আমাৰ এই পিছপৰা মানে গৰকা ধেমাজি জিলাত অসম চৰকাৰে আমি বহুতবাৰ ৰিকুৱেষ্ট কৰাৰ পিছত বহুবাৰ হেৰি কাকতি মিনতি কৰাৰ পিছত জননেতা ভীমবৰ দেউৰী গৰাকী যি আদৰ্শৰ কৰ্মৰাজি কৰি থৈ যোৱা সেই কৰ্মৰাজিখিনিক আজি প্ৰতিচ্ছবি ৰাইজৰ মাজত ফুটাই তুলিবৰ কাৰণে সাংস্কৃতিক মন্ত্ৰালয়ে বহুত চেষ্টা কৰিছে তদানীন্তন মন্ত্ৰী সৰ্বানন্দ সোণোৱালক আমি বহুবাৰ কাকতি মিনতি কৰাৰ পিছত তেখেতে সেইখিনি কৰি থৈ যোৱাৰ কাৰণে আজি অসম চৰকাৰৰ মাননীয় মন্ত্ৰী বিমল বৰাই তেখেতে নিজে আহি আমাৰ এই জননেতা ভীমবৰ গৰাকী কৰি থৈ যোৱা কৰ্মৰাজি যে তেওঁৰ যিটি নীতি আদৰ্শ তেওঁ যি কম বয়সতে 20 বছৰ বয়সতে তেওঁ আজি জনজাতিসকলৰ কাৰণে জন্মদাতা আৰু জনজাতিৰ ভূমি পত্তনৰ কাৰণে যি তেওঁ কৰি থৈ গ'ল সেইখিনি সময়তে যিখিনি কৰি গ'ল সেই কৰ্মৰাজিত আমাৰ আজি নৱপ্ৰজন্মই বা অসম চৰকাৰে বা অসমৰ যিসকল বুদ্ধিজীৱী তথা আমাৰ অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী বিষয়া আৰু কলেজৰ প্ৰবক্তাসকল আৰু আমাৰ যিসকল মানে শিক্ষাগুৰু তেখেতলোকে জননেতা ভীমবৰ দেউৰী এইগৰাকী মহান নেতাজনক পাহৰিলে নহ'ব সেইটোকে আমি আহ্বান জনাইছোঁ ভীমবৰ দেউৰী যিহেতু অকল দিৱসটোক মনত ৰাখিলে নহ'ব অসমীয়া পাঠ্যক্ৰম হওক যি পাঠ্যক্ৰমেই নহওক অসমত তেওঁ আচলতে তেওঁ কৰ্মৰাজি তেওঁ সৃষ্টিৰাজি তেওঁ যি কৰি গৈছে অসমীয়া সমাজৰ কাৰণে বা দেউৰী এই জাতিটোৰ কাৰণে যি কৰি থৈ গৈছে এইসমূহ আচলতে অসমীয়া পাঠ্যক্ৰমত সন্নিবিষ্ট হ'ব লাগে এই ক্ষেত্ৰত আপুনি কি কয় আমি বহুবাৰ তৰুণ গগৈ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ তেওঁৰ মন্ত্ৰিত্বত আমি দাবী জনাইছিলোঁ যে ভীমবৰ দেউৰী কৰি থৈ যোৱা কৰ্মৰাজিৰ বিষয়ে ক্লাছ 7
বা ক্লাস ফাইভত তেওঁৰ এই এটি পাঠ্যক্ৰম থাকিব লাগে বুলি আমি সদৌ অসম দেউৰী ছাত্ৰ সন্থাৰ পৰা বহুবাৰ দাবী জনাই আহিছিলোঁ আৰু তেখেতলোকে আমি প্ৰশাসন পৰিষদৰ লগত আলোচনা কৰি সেই তেখেতে কৈ দিছে কৰ্মৰাজীক আমি নিশ্চয় প্ৰশাসন পৰিষদৰ লগত আলোচনা কৰি কৰিম বুলি কৈ আজিলৈকে কৰা নাই সেইটোকে আমি দাবী জনাইছোঁ অনাগত দিনত ভীমবৰ দেউৰী প্ৰকৃততে তেওঁ কোন যে অকল দেউৰী জনগোষ্ঠীৰ এজন জনজাতীয় নেতা আছিল নে তেওঁ অসমৰ সামগ্ৰিক প্ৰেক্ষাপটৰ লগত তেওঁৰ ভীমবৰ দেউৰী কৰি থৈ যোৱা কৰ্মৰাজীৰ ওপৰত ৰাইজে জানিব লাগে সেই কথা তেখেতে লোকপ্ৰিয় গোপীনাথ বৰদলৈ মুখ্যমন্ত্ৰী হেৰি প্ৰধানমন্ত্ৰী আছিলে বৰ অসমৰ দিনত তেতিয়াৰ দিনতে তেওঁ বনমন্ত্ৰী আৰু শ্ৰম বিভাগৰ মন্ত্ৰী আছিল তেতিয়া সেই মেধা সম্পন্ন ব্যক্তিৰ কাৰণে তেখেতে মানে অসম চৰকাৰে তেওঁ নিয়োগ কৰি পিনি মন্ত্ৰী পদৰ দায়িত্ব দিছিল দায়িত্ব দিয়াৰ পিছতো তো আমি এতিয়াৰ যি প্ৰাসংগিকতা প্ৰকৃততে অকল আমাৰ যিখিনি পুৰুধা ব্যক্তি তথা আমাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ তেনেকৈ ধৰণৰ আমাৰ হোমেন বুঢ়াগোঁহাই ছাৰ তেনেধৰণৰ বিভিন্ন ধৰণৰ সাহিত্যিকসকলে ইতিমধ্যে আমাৰ হেৰাই গৈছে পলম হৈছে সেই ক্ষেত্ৰত পলম হৈছে সেইকাৰণে আমি বহুবাৰ চেষ্টা কৰিছোঁ চেষ্টা কৰাৰ মাজত অকল আমাৰ দেউৰী জনগোষ্ঠীটোৰ মাজত নহয় অন্যান্য জনগোষ্ঠীটো বা অসমত যিখিনি আমি গোটেই বসবাস কৰোঁ জাতি জনগোষ্ঠীক এই বৰ অসমৰ সকলোৱে কালাৰফুল ৰঙীন আমাৰ জনজাতিসকলে ৰঙীন যি ড্ৰেছ পোছাক পিন্ধি যিটো আমি অসমীয়া বুলি নিজকে পৰিচয় দিওঁ তো সেইকাৰণে অকল ভীমবৰ দেউৰী বুলিয়েই নহয় ভীমবৰ দেউৰী যিখিনি তেওঁ কৰি থৈ যোৱা কৰ্মৰাজী সেইখিনিক অন্য জনগোষ্ঠীবিলাকে বুদ্ধিজীৱীসকলে জানিব লাগে সেইখিনি অস্থায়ী হ'ব নালাগে স্থায়ী হ'ব লাগে সেই ক্ষেত্ৰত আমি দাবী জনাইছোঁ স্থায়ী হ'ব লাগে আৰু পাঠ্যক্ৰমত তেখেতৰ বিষয়ে সন্নিৱিষ্ট হোৱাটো আমি দাবী জনাইছোঁ আৰু এইটো সন্নিৱিষ্ট হ'বই লাগে আমাৰ ফালৰ পৰা তেখেতলোকৰ অনুৰোধ যিহেতু ভীমবৰ দেউৰীক দা আমচাং হিৰো বুলি কয় এই ক্ষেত্ৰত কি ক'ব আপুনি হয় হয় সেই কথাত একচুৱেলি আপুনি যিটো কথা ক'লে সেই কথাটো আমি নুই কৰিব নোৱাৰোঁ তেখেতে বহুতে আমচাং হিৰো বুলি কয় সেই ক্ষেত্ৰত আপোনালোকে আজি যিখিনি কথা আমি পাহৰি গৈছিলোঁ সেই কথাখিনি আপোনালোকে মনত পেলাই দিছে সেই কথাটোৱে একচুৱেলি আমি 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 এতিয়া ককা বুলি কওঁ আমাৰ ভীমবৰ দেউৰী আমাৰ দেউৰী জনগোষ্ঠীৰ ফালৰ পৰা ককা বুলি কিন্তু এই দেউৰী জনগোষ্ঠীৰ মাজতে তেওঁ ককা নাই মই সঁচা অৰ্থত মই আজি যিখিনি আমাৰ নিৰ্দিষ্ট বক্তা আমাৰ জ্যোতিৰেখা বাইদেউ যিখিনি কথা ক'লে তেওঁৰ কথা কৰে মই আজি কান্দি ওলাইছোঁ মোৰ চকু পানী ওলাই গৈছে যে ভীমবৰ দেউৰীৰ বিষয়ে একচুৱেলি তেওঁ ভীমবৰ দেউৰী মানুহজন আছিল নেকি প্ৰকৃততে তেওঁ আছিল বুদ্ধিজীৱী না সাহিত্যিক না মন্ত্ৰী না ৰাজনীতি বিশেষজ্ঞ না হেৰি দেউৰী জনগোষ্ঠীৰ এজন পূজাৰী তো সেইজন পুৰুষৰ সেইজন ভীমবৰ দেউৰী আজি সমাজৰ যেনেধৰণৰ স্থান পাব লাগিছিল কিন্তু পোৱা নাই কিয় কি কাৰণে এইটো ৰাজনৈতিক মেৰ পাকত পেলাব নালাগে আচলতে এইটো ৰাজনীতিকৰণ কৰিব নালাগে তো আমি দাবী জনাইছোঁ অনাগত দিনত NBTVয়ে যিখিনি কথা আমাৰ আগত আজি আমাক যেনেধৰণৰ প্ৰশ্ন কৰিছে আমি যিখিনি প্ৰশ্ন উত্তৰ দিবৰ কাৰণে সক্ষম হৈছোঁ NBTVৰ যোগেদি আমি অসম চৰকাৰৰ ৰজাগৰীয়াক আমি দাবী জনাইছোঁ যে অনাগত দিনত ভীমবৰ দেউৰী আমি গাঁৱে ভূঞে নহয় অসমৰ মঞ্চত কলাক্ষেত্ৰত এই ভীমবৰ দেউৰী অসম চৰকাৰৰ মজিয়াৰ পৰা এই মৃত্যু দিৱসটো উদযাপন কৰি জনমানসত প্ৰতিচ্ছবিটো ওলাই তুলিব লাগে বুলি আমি দাবী জনাইছোঁ ধন্যবাদ হয় এই ক্ষেত্ৰত কৈছে যিহেতু তেওঁলোকে কৈছে জনমানসত ফুটাই তুলিব লাগে ভীমবৰ দেউৰী কিন্তু বহু দেৰি হৈছে আচলতে ভীমবৰ দেউৰীক প্ৰতিষ্ঠা কৰা অস্থায়ীভাৱে নহয় স্থায়ীভাৱে আচলতে তেওঁক প্ৰতিষ্ঠিত কৰিব লাগে অসমীয়া পাঠ্যক্ৰমেই হওক য'তেই নহওক আচলতে অসমীয়াৰ সকলো ৰাইজে চিনি পাব লাগে ভীমবৰ দেউৰী কোন বা এটি শিশুক বা এজন ল'ৰাক যেতিয়া 12-14 বছৰ এগৰাকী এজন ল'ৰাক যদি সোধা হয় ভীমবৰ দেউৰী কোন তেওঁ হয়তো চিনি নাপায় আচলতে এইটো হ'ব নালাগে দেউৰী সমাজৰ বাবে এইটো অতিকৈ বেয়া কথা হ'ব বেয়া বাৰ্তা হ'ব অসমীয়া সমাজক আমি সকলোৱে আমি মিলি চলিব লাগে আৰু এজন ভীমবৰ দেউৰী যিজন জননেতা অসমত বিখ্যাত বুলি ক'ব লাগিব আজিৰ দিনটোত 75 সংখ্যক মৃত্যু দিৱসত তেওঁলৈ জনালোঁ আমাৰ ফালৰ পৰা শ্ৰদ্ধাঞ্জলি NB News ফালৰ পৰা ভিডিঅ' জালিলি সঞ্জীৱৰ সহযোগত উদ্ধৱ বৰা ৰিপৰ্ট NB News